Hello everyone, welcome to another episode of my daily vlog. Aji hoy Tuesday, which is my veg day. So বহুত ডিসকাশন কৰিলো মাৰ লগত কি খাওঁ কি বনাওঁ এটা নন ভেজ ঘৰত ভেজ খোৱাটো এটা বহুত ডাঙৰ ডিসকাশন সো বহুত ডিসকাশন কৰাৰ পিছত ডিসাইড হ'ল ভেজ বিৰিয়ানী বনাম সো কথা মতে কাম লাগি গলো কামত ইয়াতে বস্তুবোৰ মই যোগাৰ কৰিলো যি আছিলে ফ্ৰিজত দৈ পনীৰ গাজৰ বিন আৰু এতিয়া মই বস্তুবোৰ সব একেলগে ভালকে মেৰিনেট কৰি লম বেছি একো দিয়া নাই জাস্ট যি ড্ৰাই ইনগ্ৰেডিয়েন্টস আছিলে সেইবোৰে দিছো দৈ দিছো নিমখ জিৰা নৰ্মেল মছলাখিনিকে ভালকে মই মেৰিনেট কৰি লৈছো আৰু মই আলুও দিছো বিকজ হোৱাটছ বিৰিয়ানী উইদাউট আলু সিন্স মই চিকেন দিব নোৱাৰো সো আলু দিয়ে কাম চলাইছো মোটাত পনীৰ আছিলে আপোনালোকে দেখা পাইছে তো পনীৰখিনিও ভালকে দি দিছো মেৰিনেট কৰিবলৈ আৰু ইয়াতে পিঁয়াজখিনি মই ফ্ৰাই কৰি আছোঁ চ' নিজেও চাহৰ জুতি লৈ আছোঁ বিকজ জানেইতো চাহ খালে মাইণ্ডটো ফ্ৰেছ হয় তো এনেকৈ চাহ তাহ খাই কাম কৰি আছোঁ ইফালে মই পানী বহাই দিছোঁ চাউলৰ কাৰণে আৰু মায়ে চাউল দিছে বিকজ মই দিলেতো জানে ক্লামজি হয় পৰি যাব সেইকাৰণে মায়ে হেল্প কৰি দিছে ইয়াতে মই অকণমান ঘি দি দিছোঁ আৰু একো দিয়া নাই ঘি দি পেলাই চব চব্জিবোৰ ভালকৈ কম জুইত ঢাকনা মাৰি পেলাই থৈ দিছোঁ যাতে চব্জিখিনি নিজেই যোনটো পানী ৰিলিজ কৰিব সেইটোতে ভালকৈ কুক হৈ যাব টাইম ফৰ লেয়াৰিং তো ইয়াতে মই চব্জি যিখিনি ভাজি লৈছিলোঁ তাতে লৈ লৈছোঁ তাতে চাউল যোনখিনি মই 80% ডান কৰিছিলোঁ সেইখিনি দিছোঁ আৰু ফ্ৰাইড বাৰিষ্টা ধনিয়া আৰু মইতো বাটিত কেওৰা পানী কেশৰ আৰু গাখীৰ নিমখ দিছোঁ ওপৰৰ পৰা আৰু বাছ মোৰ লেয়াৰিং শেষ তাৰপিছত এইটো মই অকণমান দাম দিছোঁ আটা দি এইখিনি বিৰিয়ানীখিনি হয় মানে মই অকণমান স্কিন কেয়াৰো কৰি লৈছোঁ বৰফ লগাইছোঁ অকল টাইম ফৰ দ্য ট্ৰুথ চ' এইটো যেতিয়া মানে খুলিছোঁ ট্ৰাষ্ট মি যোনটো ধুনীয়া গোন্ধ আহিছে আই কাণ্ট এক্সপ্ৰেছ ইন ৱৰ্ডছ চ' এইটো আছিলে মোৰ আজি ভেজ ডে আই হোপ ইউ লাইক ইট বাই বাই